নতুন মোবাইল ফোন এটা কিনাৰ লগে লগে আপোনালোকে কি কৰে মোবাইল ফোনটো সেটআপ কৰাৰ উপৰিও সুৰক্ষিত ৰাখিবৰ বাবে কি কৰাটো আপোনালোকে বহুতেই বেছি দৰকাৰী এই ভিডিওটোত আপোনালোকক মই তাকেই জনাম অৰ্থাৎ নতুন মোবাইল ফোন এটা কিনি আপোনালোকে সেই মোবাইল ফোনটোত কি কাম কৰিব লাগে আটাইখিনি আপুনি এই ভিডিওটোতে গম পাব যদি আপুনি এটা নতুন মোবাইল ফোন কিনিছে তেনেহলে ভিডিওটো সম্পূৰ্ণকৈ চাই থাকিব মই চিত্ৰঞ্জনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ এই ডিজিটেল সহায় ইউটিউব ফেমিলিলৈ ভিডিওটো যদি আপোনাৰ ভাল লাগে এটা লাইক কৰিব লগতে আপুনি যদি নিজকে টেকনলজিৰ সৈতে সদায় জড়িত কৰি ৰাখিব বিচাৰে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি অল কৰি লবলৈ নাপাহৰিব প্ৰথম যেটো কথা সেই কথাটো হৈছে যে চাওক আজিলৈকে মোৰ ক্ষেত্ৰটো তেনেকুৱা হোৱা নাই বা আপোনাৰ ক্ষেত্ৰটো তেনেকুৱা হয়তো নহব পাৰে কিন্তু বহুতৰে এনেকুৱা নিউজ পোৱা যায় যিবোৰত নেকি কোৱা হয় যদি আপুনি অনলাইনৰ পৰা এটা মোবাইল ফোন কিনে তেনেহলে আপোনাক কেৱল মাত্ৰ এটা বক্স পঠাই দিছে অৰ্থাৎ সেই ভিতৰত যেটো মোবাইল ফোন থাকিব লাগে সেই মোবাইল ফোনটো নাই তেতিয়া আপুনি কি কৰিব গতিকে তাৰ বাবে সেই যেটো ফ্ৰড হয় সেই ফ্ৰডটোৰ বাবে আপুনি বাচিবৰ কাৰণে এটা ধুনিয়া কাম কৰিব পাৰে সেই কামটো হৈছে যে আপুনি এটা বেলেগ মোবাইল ফোন ল'ব সেই মোবাইল ফোনটোৰ পৰা আপুনি যেটো বক্স আহিছে বা যেটো নেকি অনলাইন শপিং আপুনি মোবাইল ফোন কৰিছে সেই মোবাইল ফোনটো আপুনি খোলাৰ সময়ত এটা ভিডিও কৰিব সেই যেটো ভিডিও হ'ব সেই ভিডিওটোৱে আপোনাক এই মোবাইল ফোনটো সাপোজ যদি কিবা কাৰণত আপুনি এটা সাপোজ কেৱল মাত্ৰ বক্স এটা পাই মোবাইল ফোনটো যদি নাপায় তেতিয়া হলে আপুনি মোবাইল ফোনটোৰ বাবদ যেটো টকা পেমেন্ট কৰিছে যিমান টকাই নহওক কিয় সেই টকাটো ৰিফান্ড পাই যাব আপোনাৰ বেংক একাউণ্টত অতি সহজতে কোনো আপুনি চিন্তা কৰিব নালাগে সেইবাবে আপুনি ভিডিওটো কৰাটো বহুতেই বেছি গুৰুত্বপূৰ্ণ তাৰ পাছতে আপোনালোকে বহুতেই বেছি গুৰুত্ব দিবলগীয়া কথাটো হৈছে যে আপোনাৰ হাতত যেটো মোবাইল ফোন আহিব বা আপুনি যেটো মোবাইল ফোন কিনিছে সেই মোবাইল ফোনটোত কিবা স্ক্ৰেচ আছে নেকি অনলাইনৰ ক্ষেত্ৰত কৈ আছো অফলাইনৰ ক্ষেত্ৰতো আপোনালোকক মই বহুতেই কেটা কথা কম গতিকে আপুনি ভিডিওটো এটলিষ্ট সম্পূৰ্ণকৈ চাই থাকিব লগতে আপোনালোকে কওকচোন যে আপোনালোকে নতুন মোবাইল ফোন বা কেতিয়া মোবাইল ফোন কিনিছে সেই বিষয়ে তলত কমেন্ট কৰি গতিকে যেতিয়া আপোনাৰ মোবাইল ফোনটো কিনিব কিনাৰ পাছত আপুনি তাত চাব যে ভালদৰে চাব যে কৰবাত কিবা সৰু পৰিমাণৰ স্ক্ৰেচ আছে নেকি যদি কিবা স্ক্ৰেচ আছে বা যি কোনো ধৰণৰ যদি ড্যামেজ থাকে তেনেহলে Amazon হক Flipkart হক তাৰ পৰা আপুনি সেই যেটো মোবাইল ফোন হয় সেই মোবাইল ফোনটো ৰিটাৰ্ণ কৰিব পাৰিব 15 দিনলৈকে সময় থাকে গতিকে তাৰ বাবে আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে তাৰ পাছত আপুনি মোবাইল ফোনটো অন কৰাৰ আগত যদি আপুনি অফলাইন কিনিছে তেনেহলে আপোনালোকে মন কৰিব যে যেটো মোবাইল ফোন হয় সেই মোবাইল ফোনটোত কেতিয়াও সিম কাৰ্ড নলগাব কাৰণ চাওক আপোনালোকৰ মনত হয়তো বহুত এনেকুৱা ভাৱ থাকিব পাৰে সেই মোবাইল ফোনটো হয়তো আপোনাৰ পছন্দ নহবও পাৰে যেতিয়া আপুনি অকনমান ইউজ কৰাৰ পাছত হয়তো কিবা প্ৰবলেম পাব প্ৰবলেম পোৱাৰ লগে লগে যদি আপুনি অফলাইন দোকানৰ পৰা গৈ যদি কিনিছে তেনেহলে সেই মোবাইল ফোনটো আপোনাৰ ৰিটাৰ্ণ কৰি দিবলৈ মন যাব গতিকে যদি আপুনি সিম কাৰ্ড লগাই দিয়াৰ পাছত সেই মোবাইল ফোনটো ৰেজিষ্ট্ৰেচন হৈ যাব মানে ওয়াৰেন্টি ৰেজিষ্ট্ৰেচন হৈ যাব যদি আপোনাৰ চিনাকিও হয় দোকানখন তেতিয়া হলেও আপুনি সেই ফোনটো ৰিটাৰ্ণ কৰিব নোৱাৰিব যদি অনলাইন ওয়াৰেন্টিটো ৰেজিষ্টাৰ হৈ যায় গতিকে আপুনি সিম নলগাওতে বা সিম নলগোৱাকৈ ওয়াইফাই যোগেদি হওক বা যেনেকৈ নহওক মোবাইল ফোনটো যিমান পাৰে ব্যৱহাৰ কৰিব তাৰ পাছতহে যেতিয়া আপুনি কনফাৰ্ম হৈ যাব যে সেই মোবাইল ফোনটো আপুনি ৰাখিব বা সেই মোবাইল ফোনটো আপুনি ব্যৱহাৰ কৰিব তেতিয়াহে আপুনি সিম কাৰ্ড লগাই ল'ব তাৰ পাছত আপোনাৰ যেটো মৰমৰ যেটো মোবাইল ফোন আপুনি কিনিলে সেই মোবাইল ফোনটো অন কৰি দিব অন কৰি দিয়াৰ পাছত এটা চাওক মই যিখিনি কথা কলো সেইখিনি আপোনালোকে হয়তো সকলোৱে বুজি পাইছে তাৰ পাছত আপুনি যিখিনি টেকনিক্যাল যিখিনি পইণ্ট আছে সেই পইণ্টখিনি কৈ আছো গতিকে আপুনি মোবাইল ফোনটো অন কৰি দিব অন কৰি দিয়াৰ পাছত আপোনাক এটা গুগল একাউণ্ট বিচাৰিব গতিকে সেই গুগল একাউণ্টটো যদি আপোনাৰ পুৰণি গুগল একাউণ্ট আছে তেনেহলে গুগল একাউণ্টটো আপুনি ইয়াতে দি দিব দিয়াৰ পাছত যদি আপোনাৰ পুৰণি গুগল একাউণ্ট নাই তেনেহলে আপুনি নতুনকৈ ক্ৰিয়েট কৰি পেলাই আপুনি এটা গুগল একাউণ্ট বনাই দিব চাওক মই কৈ আছো যে আপোনাৰ পুৰণি যেটো গুগল একাউণ্ট হয় তাত 15 GB লৈকে আপুনি ষ্টৰেজ পাব যি নেকি অনলাইনৰ যোগেদি বেকআপ কৰি ৰাখিব সেই যেটো বেকআপ হ'ব সেই বেকআপটো আপোনাৰ কোনো দিন হেৰাই নাযায় গতিকে আপোনাৰ যেটো নেকি এটা ধুনিয়াকৈ জিমেইল আইডি এটা দি দিব তাৰ পাছৰ যেটো কাম সেই কামটো হৈছে যে আপুনি মোবাইল ফোনটো যেহেতু অন কৰিলে বৰ্তমান সময় যিবোৰ নেকি মোবাইল ফোনৰ যিমানবোৰ কোম্পানী আছে Samsung Realme Xiaomi সকলোৱে কি কৰিছে যিবোৰ নেকি কিছুমান এপ্লিকেশনৰ লগত টাই আপ কৰি বহুতো এপ্লিকেশন আপোনাক মোবাইল ফোনটো ইনষ্টল কৰোতে ভৰাই দিয়ে গতিকে আপুনি কি কৰিব যে যিবোৰ নেকি আননেসেসাৰী এপ্লিকেশন আপোনাৰ মোবাইল ফোনটোত আছে যিবোৰ নেকি ব্লটৱেৰ হয় বা যিবোৰ নেকি অপ্ৰয়োজনীয় এপ্লিকেশন আছে সকলোবোৰ আনইনষ্টল কৰি দিব আনইনষ্টল কৰিব নাইবা যদি কিবা কাৰণত আনইনষ্টল অপচন নাথাকে
তেনেহলে সেই এপ্লিকেশনবোৰ ডিসেবল কৰি দিব এতিয়া চাওক আৰু এটা ইয়াতে আপোনালোকক এটা মই টুইষ্ট এটা কৈ দিও সেই টুইষ্টটো হৈছে যে আপুনি এটা পুৰণি যদি স্মাৰ্টফোন ব্যৱহাৰ কৰি আছে তেনেহলে তাত যিবোৰ ডেটা আছে বা তাত যিবোৰ কন্টেক্টছ আছে তাত যিবোৰ ফটো আছে তাত যিবোৰ ভিডিও আছে নাইবা তাত আপুনি WhatsAppত যিমানবোৰ কথা পাতিছে সেই কথাবোৰ যদি আপুনি যিটো নতুন মোবাইল ফোন লৈছে সেই মোবাইল ফোনটো লৈ যদি আনিব বিচাৰে তেনেহলে ক্লনিট নামৰ এটা এপ্লিকেশন Google Play Store পৰা ইনষ্টল কৰিব যেহেতুকে আপোনালোকে Google একাউণ্টটো এড কৰিলে এড কৰাৰ পাছত সেই যিটো Google Play Store আপুনি ক্লনিট বুলি সাৰ্চ কৰিব সাৰ্চ কৰাৰ পাছত সেই এপ্লিকেশনটো ইনষ্টল কৰি ল'ব ইনষ্টল কৰি লোৱাৰ পাছত দুইটা মোবাইল ফোনতে যদি স্ক্যান ইনষ্টল কৰিব ইনষ্টল কৰাৰ পাছত আপুনি পুৰণি মোবাইল ফোনটোৰ পৰা নতুন মোবাইল ফোনটোলৈকে আটাইখিনি ডেটা লৈ আনিব পাৰিব যাৰ ফলত আপোনাৰ নতুন মোবাইল ফোনটো পুৰণি মোবাইল ফোনৰ নিচিনা যিমানবোৰ থাকিব একে নিচিনা এটা ফিলিং হ'ব কিন্তু এটা কথা আপুনি মন কৰিব যে যিবোৰ নেকি এপ্লিকেশনবোৰ পুৰণি যিবোৰ এপ্লিকেশন আপুনি ব্যৱহাৰ কৰি আছিল সেই এপ্লিকেশনবোৰকে ব্যৱহাৰ কৰি নতুন মোবাইল ফোনটোকো পুৰণি কৰি নেপেলাব গতিকে যিমানবোৰ নতুন সাপোজ সাপোজ আপুনি আগতে যিটো এপ্লিকেশন ব্যৱহাৰ কৰিছে তাৰ অল্টাৰনেটিভ বহুতো এনেকুৱা এপ্লিকেশন পাব সেই এপ্লিকেশনবোৰ বা অলপ দামী বা অলপ ওপৰত হাই লেভেলৰ কিছুমান গেম আপোনালোকে ডাউনলোড কৰি খেলিব আৰু যদি আপুনি নতুন এপ্লিকেশনৰ বিষয়ে যদি কি এপ্লিকেশন আপোনাৰ মোবাইল ফোনত ইনষ্টল কৰিব সেই বিষয়ে যদি নাজানে তেনেহলে আপোনালোকক মই টপ 5 এপ্লিকেশনৰ বহুকেটা ভিডিও এতিয়ালৈকে মই বনাইছো যিকেইটা নেকি আপোনালোকক আই বাটনত দি দিম সেই আই বাটনৰ পৰা আপোনালোকে বহুতো ভাল এপ্লিকেশন আপোনাৰ বহুতেই বেছি প্ৰয়োজনীয় এপ্লিকেশনৰ বিষয়ে জানিব পাৰিব যিকেইটা নেকি আপোনালোকে ইনষ্টল কৰি আপোনাৰ মোবাইল ফোনটো আৰু বহুতেই বেছি ধুনিয়া কৰি তুলিব পাৰিব এতিয়া আপোনালোকে যিমানখিনি সেটিংস কৰিব লগা আছে আটাইখিনি সেটিংস প্ৰায় কমপ্লিট কৰিলে কৰাৰ পাছত এতিয়া যেটো আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ যেটো সেটিংস সেই সেটিংসটো কৰিব লাগিব যে আপোনাৰ মোবাইল ফোনটোত এটা স্ক্ৰিন লক ৰাখিব লাগিব সেই স্ক্ৰিন লকটো আপোনালোকে সেটিংসত গৈ সিকিউৰিটিত গৈ ৰাখি ল'ব তাৰ উপৰিও আপোনালোকে যদি এটা MI মোবাইল ফোন ব্যৱহাৰ কৰিছে তেনেহলে আপোনাৰ এটা MI একাউন্ট ওপেন কৰাটো তাতে বহুতেই বেছি গুৰুত্বপূৰ্ণ সেইটো সিকিউৰিটিৰ কাৰণেও হয় আপোনাৰ মোবাইল ফোনৰ যিবোৰ ডেটা হয় সেই ডেটাবোৰ বেকআপ কৰিব হয় গতিকে আপুনি MI একাউন্ট এটা ক্ৰিয়েট কৰি যিটো নেকি ফাইন ডিভাইস বা ফাইন মাই ডিভাইস হয় বা যেটো ফাইন ফোন হয় সেই ফাইন ফোনটো এনেবল কৰি ৰাখিব আৰু চাওক যেটো নেকি ফাইন মাই ফোন বা ফাইন ডিভাইসৰ যেটো নেকি অপচন হয় সেইটো যদি আপুনি এটা এন্ড্ৰইড মোবাইল ফোন কিনিছে তেনেহলে সেইটোতো অপচন আছে যাৰ ফলত নেকি কিবা কাৰণত যদি আপুনি মোবাইল ফোনটো যদি কৰবাত পেলাই থৈ দিয়ে বা কিবা কাৰণত আপুনি মোবাইল ফোনটো বিচাৰি পোৱা নাই যাৰ জৰিয়তে আপুনি অতি সহজতে আপোনাৰ মোবাইল ফোনটো বিচাৰি উলিয়াব পাৰে অৰ্থাৎ যিটোৰ ওপৰত মই অলৰেডি ভিডিও বনাইছো আই বাটনতে সেই ভিডিওটো আপোনালোকক দিম সেই ভিডিওটো আপোনালোকে বহু ধুনিয়াকৈ চাই ল'ব পাৰে এতিয়া আপোনালোকে আৰু এটা কাম কৰিব লাগে সেইটো হৈছে সিস্টেম আপডেট যদি চাওক আপুনি মোবাইল ফোনটো যদি অলপ কিছু পুৰণি মোবাইল ফোন এটা যদি লৈছে বৰ্তমান সময়ত আপুনি যিটো হয়তো তাতে অপাৰেটিং সিস্টেম আছে বা যিটো নেকি সিকিউৰিটি আপডেট হয়তো বৰ্তমান এই মাহৰ হয়তো আহি যাব পাৰে গতিকে আপুনি এবাউট সেকশনত গৈ তাৰ যদি সিকিউৰিটি আপডেট আহিছে তেনেহলে আপুনি সেই আপডেটটো কৰি ল'ব যাৰ ফলত নেকি মোবাইলটো আৰু বেছি পৰিমাণে সিকিউৰ হৈ যাব এতিয়া নতুন ফোনৰ পাৰ্টিটো আপোনালোকে মোক দিলেনে মানে নতুন ফোনৰ পাৰ্টিটো আপোনালোকে মোক দিব নোৱাৰে কিন্তু আপোনালোকে এটা লাইক কৰিব লগতে এই ভিডিওটো সকলোলৈ শেয়াৰ কৰি মোক এটা পাৰ্টি দিয়া নিচিনাই কৰি দিয়ক অন্য এটা বেলেগ ভিডিওত আকৌ আমি লগ পাম হয়তো সকলোৱে নিজৰ যেটো মোবাইল ফোন আছে এই মোবাইল ফোনটো বহু ধুনিয়াকৈ সেটআপ কৰি ললে যিখিনি কাম কৰিব লগা আছে বা টেকনিক্যালি কি কৰিব লগা আছে আটাইখিনি এই ভিডিওটো চাই হয়তো আপোনালোকে গম পালে ভিডিওটো কেনেকুৱা লাগিছে সেই বিষয়েও তলত কমেন্ট কৰি জনাই দিব আৰু ভিডিওটো সকলোলৈকে শেয়াৰ কৰি দিবলৈ নাপাহৰিব অন্য এটা বেলেগ ভিডিওত আকৌ আমি লগ পাম ধন্যবাদ জয় অসম